গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে আজি পুৱাৰ পৰা বিয়লি 4:30 বজালৈকে ভোটগ্ৰহণ কৰা হয়। নিগমৰ অধীনৰ 57টা ৱাৰ্ডৰ বাবে 757টা কেন্দ্ৰত ভোটগ্ৰহণ কৰা হয়। উল্লেখযোগ্য যে মুঠ 60টা ৱাৰ্ড থকা গুৱাহাটী পৌৰ নিগমৰ অধীনত ইতিমধ্যে 3টা ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে। এই নিৰ্বাচনৰ ভোটগণনা পৰহিলৈ কৰা হ'ব। আজি বিশ্ব ধৰিত্ৰী দিৱস। সমগ্ৰ বিশ্বতে পৰিৱেশ প্ৰদূষণৰ ফলত দেখা দিয়া সমস্যাৰ মোকাবিলা কৰিব পৰাকৈ জনসাধাৰণৰ মাজত সজাগতা সৃষ্টিৰ বাবে প্ৰতিবছৰৰ দৰে আজিও সমগ্ৰ বিশ্বজুৰি এই দিৱস উদযাপন কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই উপলক্ষে দিয়া এক বাৰ্তাত কয় যে এই দিৱস উদযাপনৰ জৰিয়তে ধৰিত্ৰীয়ে আমাৰ প্ৰতি দেখুওৱা মহানুভৱতাৰ বাবে কৃতজ্ঞতা প্ৰকাশ কৰা হৈছে। অসমতো আজি এই উপলক্ষে শিক্ষানুষ্ঠান, চৰকাৰী কাৰ্যালয় আদিত বৃক্ষৰোপণ কাৰ্যসূচীৰ লগতে পৰিৱেশ সম্পৰ্কীয় সজাগতামূলক অনুষ্ঠানৰো আয়োজন কৰা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে ভাৰত আৰু গ্ৰেট ব্ৰিটেইনৰ মাজত মুকলি বাণিজ্যিক চুক্তি এই বছৰৰ ভিতৰত সম্পূৰ্ণ কৰাৰ বাবে কাম কৰি যোৱাৰ ক্ষেত্ৰত দুয়োখন দেশ সহমতত উপনীত হৈছে। বিদেশী ৰাষ্ট্ৰখনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনৰ সৈতে যুটীয়াভাৱে সম্বোধন কৰা এক সংবাদমেলত এই কথা প্ৰকাশ কৰি শ্ৰীমোদীয়ে কয় যে এই সংক্ৰান্তত দুয়োখন দেশে যুটীয়াভাৱে কাম কৰি আছে। সংবাদমেলত গ্ৰেট ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে ভাৰতৰ সৈতে হোৱা বন্ধুত্বপূৰ্ণ সম্পৰ্কক অতি গুৰুত্বপূৰ্ণ বুলি অভিহিত কৰে। উল্লেখযোগ্য যে তেওঁৰ এই ভ্ৰমণকালতে দ্বিপাক্ষিক সম্পৰ্কৰ ক্ষেত্ৰত কেইবাটাও নতুন সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগন্তুক অসম ভ্ৰমণ উপলক্ষে ৰাজ্য চৰকাৰে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে অহা 28 এপ্ৰিলত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে অসমলৈ আহিব। শ্ৰীমোদীয়ে সেইদিনা কাৰ্বি আংলং জিলাত শান্তি আৰু উন্নয়নৰ সমাৱেশ সম্বোধন কৰাৰ উপৰিও পশু চিকিৎসা মহাবিদ্যালয়, কৃষি মহাবিদ্যালয় আৰু দুখন আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰিব। তেওঁৰ দ্বিতীয়টো কাৰ্যসূচীৰ অংশ হিচাপে ডিব্ৰুগড়ৰ পৰা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত নিৰ্মাণ কৰা 7খন কৰ্কট চিকিৎসালয় শুভাৰম্ভ কৰিব। একেটা অনুষ্ঠানতে আন 7খন কৰ্কট চিকিৎসালয় নিৰ্মাণৰ কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কৈছে যে আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিয়ে চলিত বিত্তীয় বৰ্ষত ভাৰতৰ বিকাশৰ হাৰ 8.2% হ'বগৈ বুলি আশা প্ৰকাশ কৰিছে। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৱাশ্বিংটনত কালি আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধিৰ এক বিশেষ বৈঠক সম্বোধন কৰি শ্ৰীমতী সীতাৰমণে কয় যে ভাৰতে নিয়োগ আৰু উৎপাদন বৃদ্ধিৰ লক্ষ্য আগত ৰাখি ক্ৰমাগতভাৱে কেতবোৰ সংস্কাৰ সাধন কৰি আহিছে। কেন্দ্ৰীয় চৰকাৰৰ বন্দৰ, জলপথ আৰু জাহাজ তথা আয়ুষ আদি দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে মুম্বাইত অহা মাহৰ 14 আৰু 15 তাৰিখে ইনক্ৰেডিবল ইণ্ডিয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰুইজ কনফাৰেন্স 2022ৰ আয়োজন কৰা হৈছে। মুম্বাইত এখন সংবাদমেলত কালি এই কথা প্ৰকাশ কৰি শ্ৰীসোণোৱালে কয় যে ভাৰতত অহা 10 বছৰত জলপথেৰে ভ্ৰমণ খণ্ডৰ বহুগুণ বৃদ্ধিৰ সম্ভাৱনা আছে। মন্ত্ৰীগৰাকীয়ে কালি সংবাদমেলতে এই অধিৱেশনৰ প্ৰতীক, প্ৰচাৰ পত্ৰিকা আদিৰ লগতে এটা ৱেবছাইটো মুকলি কৰে। ডিব্ৰুগড় জিলাৰ কঠালগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আজি দেশৰ আজাদী কা অমৃত মহোৎসৱ কাৰ্যসূচীৰ লগত সংগতি ৰাখি আয়ুষ্মান ভাৰত খণ্ডভিত্তিক এখন স্বাস্থ্যমেলাৰ আয়োজন কৰা হয়। কেন্দ্ৰীয় চৰকাৰৰ পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ, শ্ৰম আৰু নিয়োগ আদি দপ্তৰৰ মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে দুলীয়াজান সমষ্টিৰ বিধায়ক তেৰছ গোৱালাৰ উপস্থিতিত এই স্বাস্থ্য শিবিৰৰ দুৱাৰ মুকলি কৰে। এই শিবিৰত প্ৰায় 5 শতাধিক লোকক আয়ুষ্মান ভাৰত গোল্ডেন কাৰ্ড, বিনামূলীয়া ঔষধ আদি প্ৰদান কৰাৰ লগতে বিভিন্ন ধৰণৰ ৰোগৰ পৰীক্ষা কৰি চিকিৎসাৰ দিহা কৰা হয়। বিষাক্ত কাঠফুলাক খাদ্য হিচাপে গ্ৰহণ কৰাৰ ফলত হ'ব পৰা সাম্ভাৱ্য বিপদৰ বিষয়ে জনসাধাৰণৰ মাজত সজাগতা বৃদ্ধিৰ বাবে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে জিলাভিত্তিক প্ৰচেষ্টা অব্যাহত ৰাখিছে। স্বাস্থ্য বিভাগৰ দ্বাৰা প্ৰকাশিত জাননী অনুসৰি কাঠফুলাৰ পৰা বিষক্ৰিয়া হোৱা ব্যক্তিৰ প্ৰায় 90%ৰে মৃত্যু হয়। সেইবাবে বাটে ঘাটে পোৱা বনৰীয়া কাঠফুলাৰ পৰিৱৰ্তে স্বীকৃতিপ্ৰাপ্ত অনুষ্ঠানৰ দ্বাৰা প্ৰদান কৰা বীজৰ পৰা উৎপন্ন হোৱা কাঠফুলাহে সকলোৱে খোৱা উচিত। কাঠফুলা খোৱাৰ পিছত পেটৰ বিষ, বমি, মূৰ কামোৰা, জ্বৰ উঠা আদি লক্ষণ দেখাৰ লগে লগে চিকিৎসালয়ত যোগাযোগ কৰা উচিত বুলি স্বাস্থ্য বিভাগৰ জাননীখনত উল্লেখ কৰা হৈছে। ডিব্ৰুগড়ৰ চিৰিং চামৰি নিবাসী নাট্যকৰ্মী অভিনেতা জগদীশ্বৰ চলিহাৰ যোৱা নিশা চহৰৰ এখন ব্যক্তিগত নাৰ্ছিং হোমত মৃত্যু হয়। যোৱা 16 তাৰিখে পূৰ্ণানন্দ পথত হোৱা এক পথ দুৰ্ঘটনাত বেয়াকৈ আহত হোৱা চলিহাক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল। উল্লেখযোগ্য যে দেউতি বৰুৱাৰ কেইবাখনো নাটকৰ লগতে বৃষ্টি বোলছবিতো তেওঁ অভিনয় কৰিছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 69 বছৰ। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।